এই বছৰ কোনো মার্কে নহিল মানে মার্কশিটখন টোটালি ব্ল্যাঙ্ক ট্রামেন দিয়া মিনিং এটো নহয় যে আমি গাধ পোৱালি বা আমি পোর স্টুডেন্ট এক্সাম তো হিয়তে আমাকে অকল কিয় দিবলে দিছে আমাৰ ইমান ইনজাস্টিস কেলে কিছুমানে ফেল কৰি ফেলে লেটার পায় ফার্স্ট ডিভিজন বা স্টার কৰে স্টেম পায় আমাৰ বেটারমেন্টখিনি কিয় না পায় বেটারমেন্ট আৰু ৰিপিয়ারেন্স স্টুডেন্ট যিখিনি আছে তেওঁলোকক আমাৰ যিটো নিয়ম বনাইছিলে 5% বা 10% সেই হিচাপত কোনো আমাক দিয়া নাই আৰু তাৰোপৰি ফেল কৰা ষ্টুডেণ্ট এজনে কেনেকৈ 70% 80% পাব পাৰে সেইটো আমাৰ প্ৰশ্ন যোৱা বছৰ মই 4খন ছাবজেক্টৰ এক্সাম দিছিলোঁ কিন্তু মই শাৰীৰিক অসুস্থতাৰ কাৰণে মই 2খন ছাবজেক্ট দিব নোৱাৰিলোঁ মোৰ কম্পাৰ্টমেণ্টেল ইন বায়'লজি আহিল মই এপ্লাই কৰিলোঁ কিন্তু মোৰ এই বছৰ কোনো মাৰ্কে নাহিল মানে মাৰ্কশ্বিটখন টোটেলি ব্লেংক মই সুধিলোঁ কিয় আহিল সিহঁতে ক'লে যে তুমিচোন এই ছাবজেক্টখনৰ একো মানে এক্সামত মাৰ্কে পোৱা নাই আৰে মই যদি এক্সাম দিব পাৰিলোৱে হয় তেনেহ'লে মই দিলোৱে হয় মই সুখ হৈ থকাৰ কাৰণে মই দিওঁ কেনেকৈ বেটাৰমেণ্ট দিয়া মিনিংটো এইটো নহয় যে আমি গাধ পোৱালি বা আমি পোৱাৰ ষ্টুডেণ্ট বেটাৰমেণ্ট দিয়া মিনিংটো এইটো যে সিহঁতে যেনেকুৱা মাৰ্কছ দিছে তাতকৈ আমি অলপমান বেটাৰ কৰিব বিচাৰিছিলোঁ কিন্তু তেওঁলোকে যেনেকুৱা কৰিলে এতিয়া আমাৰ আৰু একো হাতত উপায় নাই ফাৰ্ষ্টত আমি লাগি আছিলোঁ আমাৰ ক্ৰাইটেৰিয়াটোৰ ওপৰত এতিয়া আমি আমাৰ ক্ৰাইটেৰিয়া নামানো আমাক ৰেগুলাৰ নিচিনা মাৰ্কছ লাগিব আমি তাৰ বাহিৰে একো নাজানো তেওঁলোকে কৈ আছে কালি ভিতৰত নটিচ দিছে তেওঁলোকে এক্সাম দিব লাগে আমি কিহৰ কাৰণে এক্সাম দিম এক্সামটো সিহঁতে আমাকে অকল কিয় দিবলৈ দিছে আমাৰ ইমান ইনজাষ্টিচ কেলে তেওঁলোকে কি কৰি আছে এতিয়া কিহৰ কাৰণে কি কৰি আছে তেওঁলোকে আজি নটিচ দিব কাইলৈ কিবা দিব কাইলৈ কিবা দিব কৈ আছে এমাহ সময় দিছে এমাহত কি হ'ব এমাহত অলৰেডি এডমিশ্যন হৈ গ'ল কোনোবা কলেজতো শেষেই হৈ গ'ল এডমিশ্যন আমি কি কৰিম ষ্টুডেণ্টখিনিয়ে 90% 95% পাব পাৰে আমি বেটাৰমেণ্ট দিয়াকেইটা ইমান ইমানেই বেয়া পাছ কৰিও দিব নোৱাৰে চাৰ্টিফিকেট ব্লেংক আহিছে মই দেখুৱাই দিব পাৰিম আমি হাইকোৰ্ট কৰিম আৰু আমাৰ হাতত একো অপশ্যন নাই ৰখা কিছুমানে ফেল কৰি ফেলে লেটাৰ পায় ফাৰ্ষ্ট ডিভিজন বা ষ্টাৰ কৰে স্টেম পায় আমাৰ বেটাৰমেণ্টৰখিনি কিয় নাপায় থাৰ্ড ডিভিজন পাই ফেলে যদি ষ্টাৰ কৰে ফাৰ্ষ্ট ডিভিজন ষ্টাৰ নাপায় মেট্ৰিকত হাই ছেকেণ্ডাৰীত আকৌ কিয় ফেল মাৰে বা কিয় নম্বৰ দিব নোৱাৰে তেওঁলোকে বাকীবিলাক ল'ৰা ছোৱালীক যেনেকৈ পাছ কৰাই দিছে এইখিনিকো সকলো ল'ৰা ছোৱালীকে সমানে নম্বৰ দি পেলাই পাছ কৰাই দিব লাগে এই বছৰ কোনো মাৰ্কে নাহিল মানে মাৰ্কশ্বিটখন টোটেলি ব্লেংক ট্ৰামেণ্ট দিয়া মিনিংটো এইটো নহয় যে আমি গাধ পোৱালি বা আমি পোৱাৰ ষ্টুডেণ্ট এক্সামটো সিহঁতে আমাকে অকল কিয় দিবলৈ দিছে আমাৰ ইমান ইনজাষ্টিচ কেলে কিছুমানে ফেল কৰি ফেলে লেটাৰ পায় ফাৰ্ষ্ট ডিভিজন বা ষ্টাৰ কৰে স্টেম পায় আমাৰ বেটাৰমেণ্টৰখিনি কিয় নাপায় বেটাৰমেণ্ট আৰু ৰিপিয়াৰেন্স ষ্টুডেণ্ট যিখিনি আছে তেওঁলোকক আমাৰ যিটো নিয়ম বনাইছিলে 5% বা 10% সেই হিচাপত কোনো আমাক দিয়া নাই আৰু তাৰোপৰি ফেইল কৰা ষ্টুডেণ্ট এজনে কেনেকৈ 70% 80% পাব পাৰে সেইটো আমাৰ প্ৰশ্ন যোৱা বছৰ মই 4খন ছাবজেক্টৰ এক্সাম দিছিলোঁ কিন্তু মই শাৰীৰিক অসুস্থতাৰ কাৰণে মই 2খন ছাবজেক্ট দিব নোৱাৰিলোঁ মোৰ কম্পাৰ্টমেণ্টেল ইন বায়'লজি আহিল মই এপ্লাই কৰিলোঁ কিন্তু মোৰ এই বছৰ কোনো মাৰ্কে নাহিল মানে মাৰ্কশ্বিটখন টোটেলি ব্লেংক মই সুধিলোঁ কিয় আহিল সিহঁতে ক'লে যে তুমিচোন এই ছাবজেক্টখনৰ একো মানে এক্সামত মাৰ্কে পোৱা নাই আৰে মই যদি এক্সাম দিব পাৰিলোৱে হয় তেনেহ'লে মই দিলোৱে হয় মই সুখ হৈ থকাৰ কাৰণে মই দিওঁ কেনেকৈ বেটাৰমেণ্ট দিয়া মিনিংটো এইটো নহয় যে আমি গাধ পোৱালি বা আমি পোৱাৰ ষ্টুডেণ্ট বেটাৰমেণ্ট দিয়া মিনিংটো এইটো যে সিহঁতে যেনেকুৱা মাৰ্কছ দিছে তাতকৈ আমি অলপমান বেটাৰ কৰিব বিচাৰিছিলোঁ কিন্তু তেওঁলোকে যেনেকুৱা কৰিলে এতিয়া আমাৰ আৰু একো হাতত উপায় নাই ফাৰ্ষ্টত আমি লাগি আছিলোঁ আমাৰ ক্ৰাইটেৰিয়াটোৰ ওপৰত এতিয়া আমি আমাৰ ক্ৰাইটেৰিয়া নামানো আমাক ৰেগুলাৰ নিচিনা মাৰ্কছ লাগিব আমি তাৰ বাহিৰে একো নাজানো তেওঁলোকে কৈ আছে কালি ভিতৰত নটিচ দিছে তেওঁলোকে এক্সাম দিব লাগে আমি কিহৰ কাৰণে এক্সাম দিম এক্সামটো সিহঁতে আমাকে অকল কিয় দিবলৈ দিছে আমাৰ ইমান ইনজাষ্টিচ কেলে তেওঁলোকে কি কৰি আছে এতিয়া কিহৰ কাৰণে কি কৰি আছে তেওঁলোকে আজি নটিচ দিব কাইলৈ কিবা দিব কাইলৈ কিবা দিব কৈ আছে এমাহ সময় দিছে এমাহত কি হ'ব এমাহত অলৰেডি এডমিশ্যন হৈ গ'ল কোনোবা কলেজতো শেষেই হৈ গ'ল এডমিশ্যন আমি কি কৰিম ষ্টুডেণ্টখিনিয়ে 90% 95% পাব পাৰে আমি বেটাৰমেণ্ট দিয়াকেইটা ইমান ইমানেই বেয়া পাছ কৰিও দিব নোৱাৰে চাৰ্টিফিকেট ব্লেংক আহিছে মই দেখুৱাই দিব পাৰিম আমি হাইকোৰ্ট কৰিম আৰু আমাৰ হাতত একো অপশ্যন নাই ৰখা কিছুমানে ফেল কৰি ফেলে লেটাৰ পায় ফাৰ্ষ্ট ডিভিজন বা ষ্টাৰ কৰে স্টেম পায় আমাৰ বেটাৰমেণ্টৰখিনি কিয় নাপায় থাৰ্ড ডিভিজন পাই ফেলে যদি ষ্টাৰ কৰে ফাৰ্ষ্ট ডিভিজন ষ্টাৰ নাপায় মেট্ৰিকত হাই ছেকেণ্ডাৰীত আকৌ কিয় ফেল মাৰে বা কিয় নম্বৰ দিব নোৱাৰে তেওঁলোকে বাকীবিলাক ল'ৰা ছোৱালীক যেনেকৈ পাছ কৰাই দিছে এইখিনিকো সকলো ল'ৰা ছোৱালীকে সমানে নম্বৰ দি পেলাই পাছ কৰাই দিব লাগে